লকডাউন প্ৰত্যাহাৰ হলে বজাই ৰাখিব লাগিব সামাজিক দূৰত্ব। কৰোনাৰ ট্ৰাক সম্পূৰ্ণৰূপে নোহোৱা পৰ্যন্ত ৰাইজে পালন কৰিব লাগিব কেতবোৰ বাধা নিষেধ। বুধবাৰে হাইলাকান্দি ভ্ৰমণৰ সময়ছোৱাত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বুধবাৰে বৰাক উপত্যকাত কৰোনা ভাইৰাছ প্ৰতিৰোধত বৰাকৰ তিনিখন জিলা প্ৰশাসনৰ প্ৰস্তুতি পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰথমে কৰিমগঞ্জ আৰু পিছত হাইলাকান্দি জিলাত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী। হাইলাকান্দিত উপস্থিত হৈ প্ৰথমে স্থানীয় এছ কে ৰায় অসামৰিক চিকিৎসালয়ত আইচলেচন ৱাৰ্ডৰ পৰিদৰ্শন কৰে। তাৰপিছত জিলা উপায়ুক্ত কাৰ্যালয়ত আয়োজিত এখন সভাত যোগদান কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। লকডাউন প্ৰত্যাহাৰ হ'লেও কিছু বাধা নিষেধ থাকিব, য'ত সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব সকলোৱে, আৰু কৰোনা ট্ৰাক সম্পূৰ্ণৰূপে নোহোৱা পৰ্যন্ত ৰাইজে পালন কৰিব লাগিব কেতবোৰ বাধা নিষেধ। আৰু বুধবাৰে হাইলাকান্দি ভ্ৰমণৰ সময়ছোৱাত এই মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে যিবিলাক পদক্ষেপ গ্ৰহণ কৰিছে, এই পদক্ষেপৰ বাবে আজি আমাৰ কৰোনা ভাইৰাছৰ পৰা আহিব পৰা যিকোনো বিপদৰ লগত মোকাবিলা কৰিবৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি ৰাখিছে। আইচলেচন ৱাৰ্ড, স্পেচিয়েল কোৱাৰেণ্টাইন ফেচিলিটি, হোম কোৱাৰেণ্টাইন আৰু ইয়াৰ বাবে আৱশ্যকীয় যিমানবিলাক সা সামগ্ৰী সকলো স্বাস্থ্য বিভাগে ইতিমধ্যে সুন্দৰ ৰূপত প্ৰস্তুত কৰিছে, যাৰ ফলত আজি জিলা প্ৰশাসনে স্বাস্থ্য বিভাগৰ সৈতে মিলি জনসাধাৰণক এই ক্ষেত্ৰত আশ্বস্ত কৰিবলৈ সক্ষম হৈছে। অন্যান্য বিভাগ, ফুড এণ্ড চিভিল ছাপ্লাই, জনস্বাস্থ্য কাৰিকৰী বিভাগ, শক্তি বিভাগ, পৰিৱেশন বিভাগ, বিভিন্ন বিভাগে সহযোগত 7 লক্ষ লোকক যাতে সকলো ধৰণৰ দিনে নিশাই সেৱা আগবঢ়াব পৰা যায় তাৰ বাবে হাইলাকান্দি জিলা প্ৰশাসনে DC SP সকলোৱে মিলি এই কামত আত্মনিয়োগ কৰিছে।